অসমৰ মুখ্যমন্ত্ৰীয়ে শেহতীয়াকৈ ৰাজনৈতিক যিটো পৰিৱেশ দেখিলে দুহেজাৰ চৌব্বিছ চনৰ নিৰ্বাচনৰ তাৰপাছত তেওঁ গম পাইছে যে ছাব্বিছটো তেওঁৰ কাৰণে বৰ সহজ নহয় সেইকাৰণে তেওঁৰ লগত থকা শেষ অস্ত্ৰটোৱেই হৈ গ'ল সাম্প্ৰদায়িকতা অৰ্থাৎ হিন্দু মুছলমানৰ ৰাজনীতি অকল হিন্দু মুছলমানৰ ৰাজনীতিতে শেষ তেওঁ শেষ কৰিব খোজা নাই যিমান পাৰি সিমান সমাজ ভাঙিব খুজিছে বিভাজন কৰিব খুজিছে সেইকাৰণে সাম্প্ৰদায়িকভাৱে ধৰ্মীয়ভাৱে তেওঁ সমাজ ভঙাৰ উপৰিও আনকি অসমত বসবাস কৰা জাতি জনগোষ্ঠীসমূহৰ মাজত বিভাজন সৃষ্টি কৰিবৰ কাৰণেও বিভিন্ন ধৰণৰ কুটকৌশল তেওঁ ৰচনা কৰিছে সেইকাৰণে আপুনি চাব যে বিধানসভাৰ মজিয়াত উজনি নামনি তেওঁ প্ৰসংগ টানি আনিছে এতিয়া আকৌ শেহতীয়াকৈ তেওঁ নিজে এই কথা বতৰাবোৰৰ কথা তেওঁ আলোচনালৈ নানি সাম্প্ৰদায়িকতা বেলেগক ব্যৱহাৰ কৰিব খুজিছে আজি ধৰা পৰিছে তাতো লক্ষ্য আছে আনকি কিছুমান গান সৃষ্টি কৰি দিছে এই গানবোৰ কাৰ তাতো মানুহৰ সন্দেহ আছে তাৰমানে বিভিন্ন ধৰণৰ অস্ত্ৰ শস্ত্ৰ বিভিন্ন ধৰণৰ তেওঁ বিভিন্ন শক্তি বিভিন্ন তেওঁৰ লগত জড়িত হৈ থকা এ আই ডি এফকো তেওঁ ব্যৱহাৰ কৰিছে এ আই ডি এফৰ যোগেদি প্ৰতিবাদ সাব্যস্ত কৰোৱাইছে তাৰ পাছত মুছলমানৰ সংৰক্ষণ দাবী উত্থাপন কৰিছে এই গোটেই কথা বতৰাবোৰৰ লগত এটা ডিজাইন আছে আৰু বেলেগ বেলেগ শক্তিবোৰকো চেষ্টা কৰিছে তেওঁলোকক ইয়াত তেওঁলোকে এই গোটেই হিন্দু মুছলমানৰ খেলখনত অংশগ্ৰহণ কৰোৱাই তেওঁ যাতে এটা সাম্প্ৰদায়িক সংঘৰ্ষৰ পৰিৱেশৰ মাজলৈ লৈ যাব পাৰে গোষ্ঠী সংঘাত সৃষ্টি কৰিব পাৰে কিন্তু এটা কথা মনত ৰাখিব যে অসমৰ ৰাইজক যিমান পৰিচিত নকৰক লাগিলে যিমানে তেওঁ এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক ৰাজনীতিৰ খেল নেখেলক লাগিলে যেতিয়া বাবৰি মছজিদ ধ্বংস হৈছিল ধ্বংস কৰিছিল তেতিয়াও অসমৰ মানুহক সাম্প্ৰদায়িকতাৰে উন্মাদ কৰিব পৰা নাছিল তাৰ বিপৰীতে অসমৰ ৰাইজে সমগ্ৰ ভাৰতবৰ্ষৰ মানুহলৈ এটা বাৰ্তা দিছিল হাজোৰ সগ্ৰীব মন্দিৰৰ পৰা পুৱা মকালৈ সমন্বয়ৰ শোভাযাত্ৰা কৰি কৈছিল যে অসমে কেতিয়াও সাম্প্ৰদায়িকতাৰ খেলখনত মায়াজালত ভৰি নিদিয়ে আৰু এতিয়াও তেওঁক ক'ব খুজিছোঁ যে যিমান চেষ্টা নকৰক লাগিলে অসমৰ ৰাইজক কেতিয়াও পৰিচিত কৰি এনেকুৱা ধৰণৰ পৰিৱেশৰ মাজলৈ লৈ যাব নোৱাৰে এতিয়া আমি শেহতীয়াকৈ তেওঁৰ এই যে সাম্প্ৰদায়িক পৰিৱেশ সৃষ্টি কৰিছে তেনেকুৱা ধৰণৰ মেৰুকৰণৰ কথা বতৰা কৈছে কৃত্ৰিম বানপানী ধৰ্ষণ এই সকলো কথা বতৰাবোৰত তেওঁ যে সাম্প্ৰদায়িকতাক অস্ত্ৰ হিচাপে লৈছে এই সকলো কথাক লৈ ৰাষ্ট্ৰপতিলে আমি স্মাৰক পত্ৰ দিছোঁ কৈছোঁ যে তেওঁ সংবিধান আৰু দেশৰ ন্যায়পালিকা তেওঁ ৰক্ষা ৰক্ষা কৰিব পৰা নাই তেওঁ হ'ল সংবিধান আৰু আইনৰ তেওঁ ৰক্ষক কিন্তু তেওঁ ৰক্ষা কৰিব পৰা নাই তেওঁ সংবিধানৰ নামত যেতিয়া তেওঁ মুখ্যমন্ত্ৰীৰ শপত লৈছিল তেতিয়া তাতো কৈছে যে দেশৰ ইণ্টিগ্ৰিটিক হাৰ্ম কৰিব খোজা কিবা যদি কথা হয় তেনেকুৱা ধৰণৰ ঘটনা হ'লে তাৰ বিপৰীতে থিয় দিম কিন্তু তেওঁ নিজে সোধ তাত জড়িত হোৱাৰ কাৰণে আমি তেওঁক তেওঁক বখাস্ত কৰিবৰ কাৰণে ৰাষ্ট্ৰপতিক দাবী উখাপন কৰিছোঁ চাওক অসমৰ মূল মূল যিবোৰ সমস্যা এতিয়া মূল্যবৃদ্ধিয়ে কুঙা কৰিছে ৰাইজক অসমৰ কৃষক শ্ৰমিক সাধাৰণ জনতাৰ এতিয়া অৱস্থা এতিয়া খুব বেয়া তাৰ লগে লগে অসমৰ জাতীয় সমস্যাবোৰ সমাধান কৰা নাই ছয় জনগোষ্ঠীৰ জনজাতিকৰণ হোৱা নাই অসম চুক্তিৰ ছয় নম্বৰ দফা কাৰ্যকৰী কৰা নাই অসম চুক্তি নিৰ্দিষ্ট সময় সময়ৰ ভিতৰত কাৰ্যকৰী কৰিম বুলি কৈছিল নকৰিলে কা জাপি দি অসম চুক্তিৰ পাঁচ নম্বৰ দফা নাইকিয়া কৰিলে গতিকে সীমান্ত চিল কৰা নাই গতিকে সকলো ধৰণৰ জাতীয় বিষয় বা যিবোৰ তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল একো পালন কৰা নাই তাৰমানে খিলঞ্জীয়া মানুহৰ অধিকাৰ ভূমিৰ অধিকাৰ ভাষা ৰক্ষা কৰা ৰাজনৈতিক অধিকাৰ সুৰক্ষিত কৰা যিবোৰ কথা এইবোৰত চৰকাৰে কোনো ধৰণৰ কাম কাজ কৰা নাই চ' ষোল্ল মে'ৰ পিছত বিদেশী তালিটোপোলা বান্ধি যাব লাগিব বুলি কৈছিলে কিন্তু আমি দেখিলোঁ যে ষোল্ল মে'ৰ পিছত হিন মানে বিদেশী তালি টোপোলা বান্ধি যোৱাৰ বিপৰীতে তেওঁলোকে আৰু দুহেজাৰ চৈধ্য চনলৈকে অবৈধ বিদেশী পূজা জাপি দিবলৈ কাঁহখন জাপি দিলে আৰু শেহতীয়াকৈ তেওঁলোকে কোনো বিদেশী না চিনাক্তকৰণ কৰিছে ভোটাৰ তালিকাৰ পৰা তেওঁলোকৰ নাম কৰ্তন কৰিছে বা তেওঁলোকক বহিষ্কাৰ কৰিছে পাঁচ নম্বৰ দফাটো নাইকিয়া হৈ গ'ল তাৰমানে কা জাপি দিয়াৰ লগে লগে অসম চুক্তিৰ মূল আত্মা পাঁচ নম্বৰ দফা মূল্যহীন হৈ পৰিলে গতিকে বিদেশী নাগৰিকৰ চিনাক্তকৰণ বহিষ্কৰণক লৈ এইখন চৰকাৰে কোনো দায়িত্ব পালন কৰা নাই আনকি দুশখন ট্ৰিবিউনেল বন্ধ কৰি বিদেশী নাগৰিকৰ গোটেই বিষয়টোক তেওঁলোকে বন্ধ কৰিবৰ কাৰণে নাইকিয়া কৰিবলৈ উঠি পৰি লাগিছিল নে আমাৰ এইটো এই বিষয়বোৰক লৈ আমি যুঁজি আছোঁ যুঁজি থাকিম আমাৰ মহা অভিযোগনামাখন এতিয়া পুনৰ সংশোধিত ৰূপত পৰিৱৰ্তিত ৰূপত লৈ পুনৰ ৰাইজৰ মাজলৈ যাম আৰু আমাৰ যিবোৰ মূল মূল জাতীয় বিষয় এইবোৰক লৈ আমাৰ সংগ্ৰাম থাকিব আমি ৰাইজক এই বিষয়বোৰক লৈ সজাগ সচেতন কৰিম আপুনি স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ